শেষবাৰৰ বাবে মাতৃৰ মুখলৈ চাই থমকি ৰৈছে লুৰিন। লুৰিণজ্যোতি গগৈৰ মাতৃ দুলু গগৈ আৰু নাই। মাতৃৰ বিয়োগত শোকত ম্ৰিয়মান হৈ পৰা লুৰিণে মৃত্যুৰ শীতল কোলাত শুই পৰা মাতৃৰ ওচৰত ৰৈ কেৱল চকু নুটুকি যেন শেষবাৰৰ বাবে নিঃশব্দে বহুতো কথা পাতিছে। সকলোকে সাহস দিয়া লুৰিণ আজি যেন মাতৃহাৰা হৈ নিথৰুৱা হৈ পৰা পৰিলক্ষিত হৈছে। পুত্ৰৰ বাবে নিৰ্বাচনী প্ৰচাৰ চলাই চলাই নিজে ভোটদান কৰি 29 মাৰ্চত উচ্চ ৰক্তচাপত ভুগিছিল দুলু গগৈয়ে। ডিব্ৰুগড়ৰ সঞ্জীৱনী হাস্পতালৰ ICUত ভৰ্তি হৈ আছিল লুৰিণজ্যোতি গগৈৰ মাতৃ। কিন্তু বুধবাৰে নিশা 10:45 নিয়তিৰ ওচৰত হাৰ মানি শেষ নিশ্বাস ত্যাগ কৰে দুলু গগৈয়ে। লুৰিণজ্যোতি গগৈৰ মাতৃৰ বিয়োগত সমগ্ৰ অসমৰ লগতে ৰাজ্যৰ মুখ্যমন্ত্ৰী সৰ্বানন্দ সোণোৱালে শোক প্ৰকাশ কৰিছে। লগতে নিউজ নেষ্টৰ পৰিয়ালৰ তৰফৰ পৰাও দুলু গগৈলৈ জনাইছো আমি গভীৰ শ্ৰদ্ধাঞ্জলি। ব্যুৰ' ৰিপৰ্ট, নিউজ নেষ্ট।